ভৰিয়া লাগিব ন ছৰ্ট আছে এটা সুইমিং পুল বলা আহিব জি হকল নাই হয় এবা আহিব হাই ওয়েলকাম ব্যাক টু মাই চ্যানেল সকল লোকে আন্তরিক স্বাগতম জানাইছো আৰু ভাস্কৰ জ্যোতি সিনেমা হল গৰিহাগৰ শিবসাগৰৰ গৰিহাগৰ ভটিয়াপাৰ থকা ভাস্কৰ জ্যোতি সিনেমা হল আহিছো কিন্তু এটা বস্তু দেখা নাছিলো আজি দুদিন হৈছে জানা ফেসবুকত দেখো কিন্তু ইমান এটা ধুনীয়া ঠাই আছে এই ভাস্কৰ জ্যোতি হলৰ ভিতৰত মানে কি ইয়াৰ কম্পাউণ্ডত তাকে দেখুৱাবলৈ বিচাৰিছোঁ অলপ আপোনাৰ জোনস্কায়া প্ৰথমতে ভাবিছিলোঁ কি যে জাষ্ট এখন ৰেষ্টুৰেণ্ট হয় জাষ্ট ইট শ্বেয়াৰ এণ্ড লাইভ ইয়াত দিয়া আছে কিন্তু আপুনি আহিলে দেখিব ইয়াৰ ভিতৰত পাছফালে সাংঘাতিকভাৱে এটা সুন্দৰ পৰিৱেশ আহিলে আপুনি ভাল পাব অলপ চাওঁ এতিয়া বলক কি আছে ভিতৰত ওলাই আহিলোঁ এটা সুন্দৰ পৰিৱেশ এটা ৰিচৰ্ট হয় গ্ৰীণ ৰিচৰ্ট বুলি ক'লে বেয়া নহয় চাওক কেনেধৰণৰ এইখনে হৈছে জোনস্কায়া কিন্তু আগত গম পোৱা নাছিলোঁ আগত গম পোৱা নাছিলোঁ ফেচবুকত দেখোঁ ল'ৰাবিলাকে ফটো দিয়ে কিন্তু ইমান এটা ধুনীয়া পৰিৱেশ আজি সাঁতুৰিম বুলি আহিছে এই সাঁতুৰিম বুলি লৈ আহিছে এই ইয়াতে সাঁতুৰিব লাগিব জোনস্কায়া মানুহ কম আজি শনিবাৰ দেওবাৰ মানুহ বেছি হয় বুলি কৈছে সাঁতুৰিবা হা নহয় ভাল লাগিব ইয়াতে অলপ সাঁতুৰিম এতিয়া আৰু যদি সময় পায় আপোনাৰ মনে কয় এনেধৰণৰ এটা পৰিৱেশ বিচাৰে তেতিয়াহ'লে এবাৰ আপুনি আহিব কাৰণ আজি ইমান বছৰ জনা নাছিলোঁ যে ভটিয়াপাৰ আমি চিনেমা চাবলৈ আহোঁ ভাস্কৰ জ্যোতিত কিন্তু ভিতৰত জোনস্কায়া এখন ৰেষ্টুৰেণ্ট বুলি ভাবিছিলোঁ কিন্তু এনেধৰণৰ এটা ৰিচৰ্ট আছে আপুনি এখন এণ্টাৰটেইনমেণ্ট কৰিব পাৰে অঁ ভাল ভাল হ'ল আজি সাঁতুৰিবলৈ আহিছোঁ সাঁতুৰিবলৈ আহিছোঁ পৰা যাব যাব মোৰ লগত আছে ভাইটি নাম কি আছিলে যে ৰন্টু দাস এই ৰন্টু দাস মানুহ এনেই নৰ্মেলি কেতিয়া বেছি হয় চানডে ছেটাৰডে হয় চানডে ছেটাৰডে ফ্ৰাইডে পৰা ষ্টাৰ্টিং হৈ যায় আৰু আৰু ফেচিলিটি কি কি আছে অলপ তোমাৰ মুখে কৈ দি ফেচিলিটি আমাৰ চুইমিং আছে চুইমিং আছে বৰ্তমান আৰু কৰিবলগীয়া আহি আছে এইখিনি ৰিচৰ্ট ৰিচৰ্ট যিখিনি দেখিছো ন আমাৰ লজিং হয় লজিং হ'ব হয় নৱেম্বৰ মানত আৰম্ভ হৈ যাব এইফালে আমাৰ ফাইন ডাইনিং ৰেষ্টুৰেণ্ট আছে এ চি আছে তাত আৰু হেৰি যিটো ৰাতি কেইটা বজাতে খোলা হয় আমাৰ 10:30 লাষ্ট এণ্ট্ৰি হয় লাষ্ট এণ্ট্ৰি হয় মানে ৰাতি এটা বেলেগ পৰিৱেশ হ'ব কথা লাগিছে হয় হয় বেলেগ এদিন ৰাতি পৰিৱেশ দেখোঁ কেনেকুৱা হয় আৰু ছেটাৰডে আৰু ছানডে হৈ পৰে হয় হয় ছাৰ যে আমাৰ ডিজে একদিন হৈ আছে ডিজে হৈ আছে ন একদিন আপোনালোকক ছেটাৰডে আৰু ছানডে দেখোঁ পৰিৱেশটো কেনেকুৱা হয় আহিব ভাল লাগিব অ'কে থেংক ইউ থেংক ইউ আপুনি চুইমিং পুলত সাঁতুৰিলে কাপোৰ কানি লৈ আনিব আৰু তাত ব্যৱস্থা আছে সলাই লোৱা ব্যৱস্থা আছে আৰু সাঁতুৰি এনেধৰণে এতিয়া সাঁতুৰি হয়নে বঢ়িয়া লাগিব ন টুকুৰা চাই বাহত বহে হেনো বঢ়িয়া লাগিছে ৰাতিও ভাল লাগিব ৰাতি আৰু হ'লে এতিয়া সাঁতুৰি লওঁ মানুহ ক
যিসকলে জাংচে কি জোনস্কায়া জোনস্কায়াৰ নামটো শুনিছে বা শিৱসাগৰ গৰিসাগৰ স্থিত ভটিয়াপাৰ স্থিত যি ভাস্কৰ জ্যোতি হল ভাস্কৰ জ্যোতি হলৰ ভিতৰত এই কম্পাউণ্ডতে জোনস্কায়া এইখন ৰিচৰ্ট আছে। এইটো চুইমিং পুল বোলে আহিব, যিসকলে নাই আহা এবাৰ আহিব, ভাল লাগিব পৰিৱেশটো। আৰু ৰাতি পৰিৱেশটো তেনেকৈ তেতিয়াহ'লে আপোনালোক জোনস্কায়াৰ দেখুৱালোঁ। আৰু এই ঠাইডোখৰ শনিবাৰ আৰু দেওবাৰে ইয়াত এটা প্ৰগ্ৰাম চলে, প্ৰতি শনিবাৰ আৰু দেওবাৰে প্ৰগ্ৰাম চলে। আৰু এইটো কেতিয়াবা বাহিৰৰ পৰা টীম আহিলে, ডি জে টীম আহিলে বা তেনেধৰণৰ বেণ্ড আহিলে 200-300 টকা লয় তেখেতলোকে। এইবিলাক লজ বনাই আছে, সেয়ে যিসকলে অহা নাই হয়তো আগতে গম পোৱা নাছিলোঁ, আজি দুদিনহে হৈছে গম পোৱা যে ভিতৰত এনেধৰণৰ আছে। আজি আহিলোঁ, চালোঁ, আপোনালোক দেখুৱালোঁ গোটেই পৰিৱেশটো। কেতিয়াবা সময় পালে আহিব যদি আপোনাৰ সাঁতুৰিবলৈ মন যায় বা এনেধৰণৰ পৰিৱেশ ভাল পায়, ব্যস্ততাৰ জীৱনৰ পৰা অকণমান আঁতৰি আহি ফালৰি কাটি আহি এনেধৰণে আপুনি নিৰিবিলি অলপ উপভোগ কৰিব পাৰে পৰিৱেশ। তেতিয়াহ'লে ডাঙৰ ডাঙৰ মাছ আছে ন, মাছ চোৱাহি। বুলেট ট্ৰেইন চাম, সিদিনাখনো চাম বুলি আহিছিলোঁ, কিন্তু কি হ'ল আপোনালোকে চাওক। আজি কিন্তু চাৰিজনে টিকেট কাটিছোঁ আৰু সিদিনাখন কিয় চাব নোৱাৰিলোঁ এই ভিডিঅ'টো চাই লওক। আৰু ডিয়াৰ ফ্ৰেণ্ডছ, ভাস্কৰ জ্যোতি এণ্টাৰটেইনমেণ্ট আহিছোঁ চিনেমা চাবলৈ, বুলেট ট্ৰেইন চাম। বাট 2 বাজিছে, 2 বজাৰ আগত মই কাউণ্টাৰত টিকেট ল'লোঁ, অলৰেডি চিলভাৰ ক্লাছ 200 ৰুপিজ। আৰু এটা প্ৰব্লেম হৈছে, মই গেঞ্জি পিন্ধি অহাৰ কাৰণে মোক দিয়া নাই পিন্ধি সোমাবলৈ, আৰু ইয়াত ইনষ্ট্ৰাকশ্যন কোনো নাই ভাস্কৰ জ্যোতি চিনেমা হল। চ' ভাস্কৰ জ্যোতি চিনেমা হলৰ অথৰিটিক মই কাইণ্ডলি ৰিকুৱেষ্ট কৰিছোঁ, যদি এনেধৰণৰ কোনো ড্ৰেছ কোড ইনষ্ট্ৰাকশ্যন নাই তেতিয়াহ'লে আপুনি কাইণ্ডলি ইনষ্ট্ৰাকশ্যন ইয়াত লগাওক। আপোনাৰ নামটো কওক। তেখেতে কৈছে গেঞ্জি পিন্ধি এলাউ নট এলাউড, বাট মই 200 টকা দি কাটিলোঁ। সেইকাৰণে ডিয়াৰ ফ্ৰেণ্ডছ, যিসকলোকে চাই আছে মোৰ ভিডিঅ'টো, আপোনালোকে কাইণ্ডলি গেঞ্জি পিন্ধি নাহিব, মইতো ৰিটাৰ্ণ কৰিব লাগিব এতিয়া গেঞ্জি পিন্ধি অহাৰ কাৰণে।
Okay. But here is no any instructions about the dress code. So, guys, zee hokale jodi ahe apunke genji pindhi etiale apunke nohai bhal gorile dekhile yat kono rules nai about this dress code. So moi apunkok eta request korisu jodi ahe genji pindhi nahibo karon moi hedakhon genji pindhi hokar karone moi probek koribo noilu eta t-shirt pindhi aisu ticket katilu. Okay.